আমি তাৰিখ পৰা আৰম্ভ কৰিছিলো আমি মাহে মাহে হওক বা সপ্তাহে আমি নেচনেল চাৰ্ভিচ ৰুণীঘাট আমি আমাৰ ৰুণিঘাটখিনি যিটো অঞ্চল আছে আমি ক্লিন ৰখাৰ কাৰণে নিট এণ্ড ক্লিন ৰখাৰ কাৰণে আৰু বেচিকেলি আমি প্লাষ্টিক ফ্ৰী যোন আমি ৰুণি খাট এৰিয়া বনাব পাৰো তাৰ কাৰণে আমি কাম কৰি আহিছিলোঁ কিন্তু এইবাৰ আমাৰ সোতৰ তাৰিখ ছেভেন্টিনথ অফ ছেপ্টেম্বৰৰ পৰা আমি এন এছ এছৰ স্পেচিয়েল কেম্প আৰম্ভ কৰিছিলোঁ তাতে আমাৰ ফ্ৰী প্লাষ্টিক জন আমাৰ এৰিয়াটো যাতে প্লাষ্টিকৰ পৰা বিৰত থাকিব পাৰে তাৰ কাৰণে আমি কাম কৰি আহিছোঁ আৰু বিভিন্ন মানে হেণ্ডিক্ৰাফ্ট বা বিভিন্ন ধৰণৰ আৰ্ট এইবিলাক আমি কৰিলোঁ বহা ঠাই বনালোঁ বেম্বোৰ আপোনাৰ মানে ডাষ্টবিনবিলাক বনালোঁ আৰু ঠাই ঠাই আমি দিবলৈ যত্ন কৰিছোঁ আৰু আমি দিলোঁ তাৰপিছত আকৌ আমি টুৱেণ্টি ছিক্স অফ ছেপ্টেম্বৰৰ পৰা আমি আৰম্ভ কৰিলোঁ যে টুৱেণ্টি ছিক্স ছেপ্টেম্বৰৰ পৰা আকৌ স্বচ্ছতাই সেৱা যিটো আপোনাৰ মেইনলি মিনিষ্ট্ৰি অফ ইউথ এণ্ড এফেয়াৰ্চ যিটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এইটোৰ থ্ৰু দি আমি প্ৰগ্ৰামটো কৰিছোঁ লাষ্টত গৈ আমি আজিলৈকে আমি লাষ্ট আমাৰ কাইলৈ আমাৰ লাষ্ট হ'ব আমি ক্লজিং চেৰেমনি আমি এইটো পাতি আছোঁ স্বচ্ছতাহী সেয়া ঘৰ ঘৰ স্বচ্ছ ৰাখে চাফ ৰাখে আপোনাৰ কেম্পাছ কলেজ চাফ ৰাখে ভাল হয় প্লাষ্টিকৰ পৰা পাৰো যিকোনো ধৰণৰ কৰিব পাৰো আৰু সমাজখন যাতে আমাৰ ৰুণী খাটাই নহয় ৰুণী খাটাকে ধৰি বিভিন্ন আমাৰ ভাৰতবৰ্ষৰ যিখিনি ঠাই আছে তাতে আমি চাফ ৰাখিব পাৰো তাৰ কাৰণে আমি হয় আমি কিছুমানে আমাক তাতে ইণ্টেলেকচুৱেলবিলাকে আমাক লগ ধৰি অলপ আগতে আমাক কৈছিলে যে আপোনালোকে ডাইৰেক্ট গৈ আপোনাৰ দোকান পোহাৰত গৈ আপোনালোকে কৈ দিব যে যাতে প্লাষ্টিক তেওঁলোকে মানে নেপেলাই বা যদি পেলাই তেওঁলোকক ফাইন ল'ব বুলি আমাক কিছুমান তেওঁলোকে আমাক ছাজেষ্ট কৰিছিলে কিন্তু আমাৰ কথাটো কথাটো হ'ল এক্সেঞ্চ ষ্ট্ৰিক্স লাভ দৰ্ডচ আমি কাকো ক'বলৈ নাযাওঁ আমি ৰুণিখাতা কলেজৰ ভলেণ্টিয়াৰ্ছ হৈ বা ৰুণিখাতা কলেজৰ অনবিহাফ হৈ আমি যিমান পাৰোঁ ৰুণীখাত আমি এডপ্ট কৰিছোঁ যিহেতু আমাৰ এৰিয়াটো আমি এডপ্টেড কৰিছোঁ যাতে আমি বেলেগক কমপ্লেইন নকৰোঁ কমপ্লেইনাৰ্ছ আৰ নট দ্য ৱইনাৰ্ছ দ্য ৱইনাৰ্ছ আৰ নট দ্য কমপ্লেইনাৰ্ছ আমি কমপ্লেইন কাকো নকৰোঁ আমি যিমান পাৰোঁ কৰি গৈ থাকিম আৰু আমাক যিয়ে যিয়ে হেল্প কৰিব আমি ভাবোঁ যে ইন দি এণ্ড যেতিয়া আমি এক বছৰ ডেৰ বছৰ দুই বছৰ তিনিবছৰ পিছত আমি ভাবোঁ সিহঁতেও আমাক লগ ধৰি আমাৰ ৰুণিকাটা কলেজত যিটো এটা মটৰ বা কিমান মাহ পিছত অৱশ্যে যেনেকে আপোনালোকে পতকৈ আহিলে আমাক হেল্প কৰাৰ কাৰণে আমাৰ কথাবিলাক ৰাখাৰ কাৰণে ঠিক তে তেনেকৈয়ে আমাৰ ৰুণিকাটা সমাজে আমাক লৈ যাতে আমি এনেধৰণৰ কাম কৰিছো আমাৰ লগত যাতে সহায় সহযোগ কৰে আমি আশাবাদী কৰো কেতিয়াবা এই কিবা যেতিয়া আপুনি যেতিয়া কাম কৰিছে সেইটো মানে গাঁৱৰ বিলাক মানুহবিলাক মানে যতন নলয় মানে যতে ত'তে যি বস্তু খাব সেইটো খেলাব যত আমি শিক্ষা থাকিব শিক্ষা থকাৰ লগে লগে প্লাষ্টিকৰ ব্যৱহাৰ কেনেকুৱা প্লাষ্টিকে আমাক ক্ষতি কৰে না লাভ কৰে ইয়াৰ যেতিয়া শিক্ষাটো পাম তেতিয়া অট'মেটিকলি আমাৰ গাওঁ অঞ্চল চহৰ অঞ্চল আমি শিক্ষিত হৈ গলে তেওঁলোকে প্লাষ্টিকৰ ইউজটো কেনেকে কৰিব লাগে কত পেলাব লাগে বা পেলাব নালাগে বা ৰিচাইকেল কেনেকে কৰিব লাগে এটা বটলটো আমি য'তে ত'তে পেলাই দিওঁ কিন্তু দিব পাৰিলোহেতেন তেতিয়া আকৌ এই বস্তু আমি কামত লগালোহেতেন কিন্তু এইখিনি নোহোৱাৰ কাৰণটো হ'ল আমাৰ গাঁও সমাজত এটা প্ৰফেচাৰ বিচাৰি পোৱা নাই ভাল এজন শিক্ষিত মানুহ বিচাৰি পোৱা নাই ভাল এজন এণ্ট্ৰপ্ৰেন মানুহ বিচাৰি পোৱা নাই ভাল এজন বিজনেচমেন মানুহ বিচাৰি পোৱা নাই তেওঁলোকক গাইড কৰা মানুহে নাই তেওঁলোকক এটা নেতৃত্ব দিয়া মানুহে নাই যাৰ কাৰণে তেওঁলোকে যি শিক্ষা পাইছে কোনোবাই দুই ক্লাছ পাছ কোনোবাই পাঁচ ক্লাছ পাছ কোনোবাই দহ ক্লাছ পাছ তাৰ উপৰি আপোনাৰ আমাৰ ডিগ্ৰী লেভেলত মাষ্টাৰ ডিগ্ৰী কৰা মানুহ আমাৰ গাঁৱত নায়েই আৰু আমি এনেও এই গাঁওটো আমি বেকৱৰ্ড হিচাপে পাইছিলো আমি ৰাস্তা ঘাট পোৱাৰ গতিকেইটা অসুবিধা পাই আছিলো তাৰ মাজতে এতিয়াহে ৰুণিকতা কলেজৰ হৈ কিছুমান আমি ডিগ্ৰী ধাৰী হৈছো আমাৰ ইয়াতে বড়ো সমাজ আছে আৰু লগতে বিভিন্ন সমাজ আছে এতিয়াহে ডিগ্ৰী লৈ এতিয়াহে জানো পৰা হয় এতিয়াই আমি প্লাষ্টিক উঠাব পৰা হৈছো ত' আমি অনাগত দিনত যিটো কাৰ্যপন্থাই তেওঁলোকক নিশ্চয় সজাগ কৰিব প্লাষ্টিকৰ ক্ষেত্ৰতে হওক বা আমাৰ অক্সিজেনৰ ক্ষেত্ৰত হওক বা প্লান্তেশ হওক যে আমি গছৰ সকলো ক্ষেত্ৰতে আগবাঢ়ি যাব পাৰো বুলি ক্লিন ৰাখিব কাৰণে হয় আমাৰ পোন প্ৰথমতে আমাৰ যিটো লোকেল গভৰ্ণমেণ্ট

নেবে টেম আ যায় যদি ছাৰা ভুমায় নথ মি বাদ ইউ মানে যি ফাৰ্ষ্ট হাই যোন চচাইটি নাইগৈ মই যিং হ'ল এচব ন আৰু বইকৈ যে বিচাৰি চানগে যে ৰ দাকৰ দালি মানে বই এৱেৰ যায় যে বিাৰী যি যি নুবাই না দা আশা বিছৰ নুই নুয়ে যি নেবে যাকি যিখাং যা নাই দাকৰ দমা খে মানে যাই কালেক্টৰ ফৈয়া বিচাৰি জমা খন এছ এছ মা মা পাব্লিক যি ছাৰ এন এছ এছ নি পাব্লি হেল্থা বিাৰ্ষ্ট যদি ইডুকেচন বাবাই বিৰাই ইেচনা বে স্টুডেণ্ট উদ্দেশ্য পৰা বিচাৰহাই মাকে স্কিল্ছি টেলেণ্ট নাই আৰু বিচাৰ যৌগাই মাকে প্ৰগ্ৰাম লাগে